শোণিতপুৰৰ চাৰিদুৱাৰ ৰাজচক্ৰৰ অন্তৰ্গত বালিপৰা আৰু লখৰাত তিনিজনকৈ কভিড পজিটিভ ৰোগী চিনাক্ত। বালিপৰা আৰু লখৰাত স্বাস্থ্য বিভাগৰ দ্বাৰা কৰি থকা ৰেপিড এণ্টিজেন টেষ্টত চিনাক্ত কৰা হয় এই তিনিগৰাকী মহিলা কৰোণা ৰোগীক। শনিবাৰে বালিপৰাত কৰা ৰেপিড টেষ্টত ধৰা পৰে জিমি বসুমতাৰী নামৰ যুৱতীগৰাকীৰ শৰীৰত কৰোণাৰ উপস্থিতি। আনহাতে লখৰাত চলি থকা ৰেপিড টেষ্টত আন দুগৰাকী মহিলা 8 বছৰীয়া কণমানী ডেকা আৰু 40 বছৰীয়া ৰীণা বৰ্মনৰ কৰোণাত আক্ৰান্ত বুলি নিশ্চিত কৰা হয়। শোণিতপুৰত শনিবাৰে 40 জন কৰোণাত আক্ৰান্ত হোৱাত জিলাখনত এই ৰোগত আক্ৰান্ত সংখ্যা 808 জনলৈ বৃদ্ধি পালে। 331 জন বৰ্তমান চিকিৎসাধীন হৈ থকা জিলাখনত 80টা কণ্টেইনমেণ্ট জোন থকা বুলি চৰকাৰীভাৱে সদৰি কৰাৰ লগতে শনিবাৰে 10 জনক কৰোণা চিকিৎসালয়ৰ পৰা ঘৰলৈ যাবলৈ দিয়া হয়। শোণিতপুৰত কৰোণাৰ এনে সংক্ৰমণ বৃদ্ধি পাই থকাটো চিন্তনীয় হৈ পৰিছে।